sir. Kusul hoy tak. Bariya kusul. খুড়া সাইড দিয়কচোন রেড বুল দিয়েছোন সোনকালে দিয়া বম কষ্ট হয়েছে বে আজি ও ঠান্ডা চাই দিবা দেই জলদি দিয়া আরা কি চলিয়া দুখন ভরিত দুপাত বেলেগ বেলেগ চেণ্ডেল পিন্ধিয়া কি কব দাদা আজিকালিৰ ফেশ্বন ফেশ্বন হল বুলি আৰু ফেশ্বনৰ নামত যি টি কৰিব নেকি কি যে নকৰে আৰু ফেশ্বনৰ নামত এৰা নাওমান জুল দেহা খোলাই আছে আহা কি কৰিছা নকৰিবাচোন মোৰ আজি বহুত কষ্ট হৈছে ভাগৰো লাগিছে যোৱা তুমি ফ্ৰেছ হৈ লোৱা ইমান দিনৰ মূৰত ঘৰত আহিলো তাইৰ গছমুৰি ভাগাৰে লাগি গৈছে ইছৰাম বেলেগ বেলেগ চেণ্ডেল ৰ এনেহেন চেণ্ডেল ক'ত দেখিলো ক'ত দেখিলো বম কষ্ট হৈছে বে আজি মোৰ আজি বহুত কষ্ট হৈছে ভাগৰো লাগিছে জলদি দিয়া খোলাই আছে আহা কি হ'ল আকৌ কিয় এনেকৈ চাই আছা ঐ গছমুৰি ঐ ৰহ ৰহ নাক কাটি ডাং কাটি চুৱা খাইটি তোৰ ভাগাল লাগে ইমান দিনৰ মূৰত মানুহ ঘৰত আহিছো আজি তই এই কল্লি মোৰ লগত হা ৰ বুলি কৈছো ৰহ কি কৰি তোৰ ভাগাল লাগে মই এতিয়াহে গম পাইছো ৰহ ভেন্দি ৰহ ৰহ নাক কাটি ৰহ তোক আজি মই শেষ কৰি হেৰিম ঐ নাক কাটি তোৰ বোলে ভাগাল লাগি আছিল এতিয়া ইমান স্পীডত কিংগে ধৰিব পাৰিছা হা ৰহ